আজি যুব প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ উপজাদিন সুৰৰ মায়াজালেৰে লাখ লাখ শ্ৰোতাক মুগাচন্ন কৰি ৰখা শিল্পীগৰাকীৰ 51 সংখ্যক জন্মদিন ৰাজ্যৰ ঠায়ে ঠায়ে অনুষ্ঠিত কৰা হৈছে। নলবাৰী শান্তি নিবাস অনাথাশ্ৰমত ব্যতিক্ৰমী ধৰণে পালন কৰা হয় শিল্পীগৰাকীৰ জন্মদিন। নলবাৰীৰ জুবিন গাৰ্গ ফেন ক্লাবৰ উদ্যোগত শান্তি নিবাস আশ্ৰমত থকা ককা আইতাৰ মাজত কেক কাটি পালন কৰা হয় জন্মদিন। জুবিন গাৰ্গ ফেন ক্লাবৰ সদস্যসকলে ককা আইতাৰ মাজত জুবিন গাৰ্গৰ গীত পৰিৱেশন কৰি পালন কৰিলে শিল্পীগৰাকীৰ 51 সংখ্যক জন্মদিন। বহুদিনৰে আপোন নিজৰ গাল মোৰ দেখব ভাবো তোমাৰ বুকু মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি ইয়াৰ কোন তুমি যে মোৰ ৰুদৰে মোৰ দেহত প্ৰতি গাৰ্গৰ 51তম জন্মদিন উপলক্ষে আমি আজি নলবাৰীৰ জুবিন গাৰ্গ ফেন ক্লাব নলবাৰী শান্তি নিবাস অনাথাশ্ৰমত উপস্থিত হৈছোঁ। আমি আজি দিনদৰা কাৰ্যসূচী হাতত লৈ বৃক্ষৰোপণ, জুবিন গাৰ্গৰ জন্মদিনৰ কেক কটা আৰু লগতে আইতা ককাসকল যিবোৰ আছে ইয়াতে তেখেতসকলৰ লগত মত বিনিময় কৰিলোঁ। আৰু তেনেকৈ অসমৰ বিভিন্ন ঠাইত জুবিন গাৰ্গ ফেন ক্লাব যিমান আছে তেওঁলোকেও বেলেগ বেলেগ ধৰণেও উদযাপন কৰিছে আৰু আশা কৰোঁ জুবিন গাৰ্গৰ স্বাস্থ্য, সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। জুবিন গাৰ্গক লৈ তেনেকৈ তেখেতেতো আমাৰ সমাজৰ বাবে যিখিনি কৰিলে আজিলৈকে সেইখিনি তেনেকৈ আন শিল্পী মানে আমাৰ এইটো জেনেৰেশ্যনত জুবিন গাৰ্গৰ জেনেৰেশ্যনৰ শিল্পী তেনেকৈ বেলেগক মানে বেলেগকো কৰা আহ্বান জনাম আৰু যিসকল শিল্পী এতিয়া বৰ্তমান উঠি আহিছে তেওঁলোকেও যাতে জুবিন গাৰ্গৰ এই নতুন ছ'চিয়েলিজম কনচেপ্ট এইটো কনচেপ্ট লৈ পেলাই সামাজিক কাম কৰাটো আমি বিচাৰোঁ। জুবিন গাৰ্গক ফ'ল' কৰি যাতে আৰু আমাৰ নিচিনা সৰু সুৰা মানে বহুত সৰু মানে সৰু ল'ৰা ছোৱালীবোৰ ওলাই আহে আৰু সামাজিক কাম কৰে সমাজৰ বাবে নিজৰ অকণমান সময় ওলায় এইটো আহ্বান জনাম। আৰু নলবাৰীৰ পৰা ৰাজেশ বৈশ্য ৰিপোৰ্ট লোকেল টিভি।